All right. So যোৱা লাষ্ট কেইটামান ভিডিঅ'জত আমি কেছবুকৰ বিষয়ে ডিছকাছ কৰিছিলোঁ কেছবুক ডিফাৰেণ্ট টাইপছ কেছবুক কি হয় কেছবুকৰ কনচেপ্ট কেছবুক কেৰেক্টাৰিষ্টিক্স তাৰপিছত কেছ একাউণ্ট কেছবুকৰ ডিফাৰেঞ্চেছ কি হয় সেইবিলাক বুজাইছিলোঁ আৰু লগতে ডিফাৰেণ্ট টাইপছ অফ কেছবুক লাইক ছিংগল কলম কেছবুক ডাবল কলম কেছবুক এণ্ড পেটি কেছবুক আমি ছিংগল কলম আৰু ডাবল কলম কেছবুকৰ বিষয়ে আমি প্ৰেক্টিকেল কৰিলোঁ আমি এটা যদি আপোনালোকে চোৱা নাই আপোনালোকে তাতে মোৰ ডেছক্ৰিপশ্যনত পাই যাব দুটা ভিডিঅ'জ আমি কৰি থৈছোঁ আৰু আজি আমি ডিছকাছ কৰিবলৈ লৈছোঁ ট্ৰিপল কলম কেছবুক য'ত মানে আপোনাৰ কেছ বেংক আৰু ডিছকাউণ্ট তিনিটা থাকিব তিনিটা ধৰণৰ ডিছকাউণ্ট তিনিটা ধৰণৰ কলম থাকিব চ' আমি সেইটো কৰিব খুজিছোঁ আমি এটা প্ৰেক্টিকেল কৰিম প্ৰথমতে আৰু যি বুজিবলগীয়া আছে যিখিনি কনচেপ্ট যি ক'বলগীয়া আছে তাতে মই আপোনালোকক প্ৰেক্টিকেলটোত কৰি থাকোঁতে আপোনালোকক বুজাই দিম চ' সিমানেই চ' ব'লক আমি প্ৰেক্টিকেলটো ষ্টাৰ্ট কৰোঁ চ' ফাইনেলি আমি এটা কুৱেশ্যন বিচাৰি পালোঁ ট্ৰিপল কলম কেছবুকৰ এইটো আপোনাৰ কুৱেশ্যন যদি আপুনি বিচাৰে স্ক্ৰীনশ্বট মাৰি ল'বলৈ আপুনি মাৰি ল'ব পাৰে আমি এতিয়া সলিউশ্যনটো দেখুৱাওঁ সলিউশ্যনটো আপুনি চাওক প্ৰথমতে আপুনি কোনটো কোম্পানীৰ কাৰণে বনাইছে ব্যৱসায়টো কোন তেনেকৈ আপুনি লিখিব মই এনেকৈ লিখিছোঁ জাষ্ট কেছবুক ট্ৰিপল কলম বুলি আপুনি তাৰ বিজনেছটোৰ অৰ্গেনাইজেশ্যনটোৰ নাম ডেট এনেকৈ লিখিব লিখি পেলাই আপুনি প্ৰপাৰ ফৰ্মেট ইউজ কৰিব কাৰণ ইয়াত মই আপোনাক অকল বুজাবৰ কাৰণে সেনেকৈ কৰিছোঁ আপোনালোকে এনেকৈ নকৰিব ফৰ এক্সামছতে হওক বা আপোনালোকে নিজৰ প্ৰেক্টিছৰ কাৰণে হওক আপোনালোকে সদায় ৰুলাৰ ইউজ কৰিব পেঞ্চিল দি পেলাই প্ৰপাৰ ফৰ্মেট ইউজ কৰি পেলাই কৰিব ইটছ জাষ্ট ফৰ ইয়ৰ কনচেপ্ট যে মই আপোনালোকক এনেকৈ কৰি দেখুৱাইছোঁ চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' প্ৰথমতে আছে বেলেঞ্চ অফ কেছ ইন হেণ্ড 4,000 এণ্ড বেংক 10,000 সেইটো আমি অপেনিং বেলেঞ্চ দি দিছোঁ টু বেলেঞ্চ বি দি 4,000 আৰু 10,000 নৱেম্বৰ 2ত আছে আপোনাৰ ৰিচিভ কেছ ফ্ৰম মোহন ₹1,000 এলাউড হিম এজ ডিছকাউণ্ট ₹30 আমি মোহনৰ পৰা পইচা পাইছে তেতিয়াহ'লে আপোনাৰ কি হ'ব কেছ একাউণ্ট ডেবিট টু মোহন একাউণ্ট ডেবিট চাইডে আপুনি টু মোহন লিখিব লাগিব ₹30 ডিছকাউণ্ট দিছে ₹1,000 কেছ দিছে কেছ পাইছে তাৰপিছত নৱেম্বৰ 3 আছে পেইড ইন টু দ্য বেংক পেইড ইন টু দ্য বেংক হ'লে কি হ'ব বেংকত আপোনাক সোমাইছে কি সোমাইছে পইচা সোমাইছে বেংক একাউণ্ট ডেবিট টু কেছ একাউণ্ট আপোনাৰ পেইড ইন দ্য বেংক তেতিয়া কি হ'ব আপুনি বনাই আছে কেছ ক্ৰেডিট চাইডে আপুনি লিখিব লাগিব বাই বেংক 2,000 বাই বেংক 2,000 কেছত দেখুৱাইছে তাৰমানে কি আপুনি কেছ ওলাই গৈছে আপোনাৰ বেংকত সোমাবলৈ কাৰণে ঠিক আছে সেইটো বুজাইছে আপোনাৰ কেছ ওলাই এইটো আপোনাৰ পে'মেণ্ট চাইড কেছ ওলাই গৈছে এইটো বাই বেংক আৰু এতিয়া কি হ'ব এইফালে আপোনাৰ কেছ ক'ত সোমাইছে বেংকত সোমাইছে সেইটো বুজাইছে যিহেতু আপোনাৰ ইয়াত কেছ আৰু বেংক দুইটা আপোনাৰ এফেক্ট হৈছে সেইটো কাৰণে আমি ইয়াত চি বুলি লিখিছোঁ লেজাৰ ফলিঅ'ত আপুনি হয়তো দেখিছে ক্লিয়াৰলি সেইটো আমাৰ চি মানে হৈছে কণ্ট্ৰা এণ্ট্ৰি তাৰপিছতে আমাৰ সেইটো হোৱাৰ পাছত নেক্সট এণ্ট্ৰিটো আমি যাওঁ পেইড টু ডিনু এণ্ড কোম্পানী বাই চেক ₹320 ইন ফুল ছেটেলমেণ্ট অফ দ্য একাউণ্ট ফৰ ₹350 চ' আপুনি ₹350 দিব আছিলে ডিনু এণ্ড কোম্পানীক আপুনি দিলে ₹320 বাই চেক তেতিয়াহ'লে ডিনু এণ্ড কোম্পানী একাউণ্ট ডেবিট টু বেংক একাউণ্ট আপুনি যিহেতু আপুনি কেছবুক বনাইছে তেতিয়াহ'লে বাই ডিনু এণ্ড কোম্পানী ₹320 লিখিব লাগিব আৰু ₹30 আপোনাৰ ডিছকাউণ্ট কলমত আহিব বাই ডিনু এণ্ড কোম্পানী ₹30 আৰু আপুনি ₹320 বেংকত আহিছে ঠিক তেনেকৈ আপুনি আহিব ৰিচিভ ফ্ৰম কেছ চেল কেছ 275 এণ্ড চেক 225 কেছ চেল যদি হৈছে তাৰমানে আপোনাৰ বস্তু বিক্ৰী হৈছে কেছ একাউণ্ট ডেবিট টু চেলছ একাউণ্ট টু চেলছ আপুনি চেলছ বুলি লিখি পেলাই ₹275 আপোনাৰ কেছ আহিছে আৰু ₹225 আপোনাৰ বেংকত আহিছে নৱেম্বৰ 6 পেইড ফৰ কেছ পাৰ্চেজেছ বাই চেক ₹645 আপুনি পাৰ্চেজ কৰিছিলে চেকেৰে পে'মেণ্ট কৰিছে তাৰমানে পাৰ্চেজ একাউণ্ট ডেবিট টু বেংক একাউণ্ট আপুনি যিহেতু কেছবুক বনাই আছে বাই পাৰ্চেজ লিখি ₹645 বেংকত দেখুৱাব লাগিব বাই পাৰ্চেজ লিখি ₹645 আমি বেংকত দেখুৱাইছোঁ তাৰপিছতে আপোনাৰ আছে পেইড বাই চেক টু ৰাধা এণ্ড কোম্পানী ₹725 ইন ফুল ছেটেলমেণ্ট অফ ₹800 দিব আছিলে আপোনাৰ ৰাধা এণ্ড কোম্পানীক আপুনি দিলে ₹725 বাকী আপোনাৰ ₹75 আপোনাৰ প্ৰফিট হৈছে তো এইটো আপুনি ডিছকাউণ্ট কলমত লিখাব লাগিব আৰু আপুনি দিলে কিমান $725 সেইটো আপুনি বেংকত দেখাব লাগিব বাই ৰাধা এণ্ড কোম্পানী $75 আপুনি ডিছকাউণ্ট কলমত দেখুৱাইছে আৰু $725 আপুনি বেংক কলমত দেখুৱাইছে তাৰপিছতে আপোনাৰ আছে ড্ৰিউ ফৰ অফিচ ইউজ ₹900 এণ্ড 100 ফৰ পাৰ্চনেল ইউজ ফ্ৰম বেংক আপুনি
তাৰমানে 900 টকা আপুনি অফিচ ইউজৰ কাৰণে ইউজ কৰিলে বেংকৰ পৰা উলিয়াই আৰু 100 টকা আপুনি পাৰ্চনেল ইউজত ইউজ কৰিছে ঠিক আছে এইটো আপুনি কেনেকৈ দেখাব লাগিব আপুনি বেংকৰ পৰা পইচা উলিয়াইছে ঠিক আছে বেংকৰ পৰা পইচা যিহেতু উলিয়াইছে আপুনি 100 টকা মই এফালে ড্ৰয়িংছ দেখুৱাই দিছোঁ আৰু বাই কেছ পইচা উলিয়াইছে আপুনি বেংকৰ পৰা 900 টকা এইটো আপুনি যিহেতু কেছ আৰু বেংক দুটা এফেক্ট হৈ আছে এইটো আমাৰ কণ্ট্ৰা এণ্ট্ৰি হ'ব 900 টকা উলিয়াইছে আৰু এই 900 টকাটো আমাৰ পইচা আমাৰ বেংকৰ পৰা ওলাই গৈছে নহয় বেংকৰ পৰা ওলাই আমাৰ ক'ত সোমাইছে কেছত সোমাইছে কাৰণে 900 ৰুপিজ আমি ইয়াত দেখুৱাই দিছোঁ বাই বেংক লিখি চি কণ্ট্ৰা এণ্ট্ৰি লিখি দিছোঁ তাৰপাছত পেইড কেছ ফৰ এডভাৰটাইজমেণ্ট ₹45 এডভাৰটাইজমেণ্ট একাউণ্ট ডেবিট টু কেছ একাউণ্ট তাৰমানে এডভাৰটাইজমেণ্ট কৰিছোঁ আমাৰ পইচা ওলাই গৈছে সেইটো আমাৰ পে'মেণ্ট চাইডে আহিব বাই এডভাৰটাইজমেণ্ট ₹45 এইটো বাই এডভাৰটাইজমেণ্ট ₹45 কেছত দেখুৱাই দিছোঁ তাৰপিছত আছে drew a check of ₹500 for personal use drew a check of ₹500 for personal use এইটো আপোনাৰ ড্ৰয়িংছ একাউণ্ট ড্ৰয়িংছত আহিব ড্ৰয়িংছত আপোনাৰ drew a check of ₹500 for personal use বুলি কৈছে by drawings 500 rupees এইটো চাওক আপুনি বেংকত দেখুৱাব লাগিব by drawings 500 তাৰপিছতে আছে আপোনাৰ paid salaries to staff by check আপুনি salary দিছে salary staffক দিছে তেতিয়াহ'লে এণ্ট্ৰিটো কৰিব salaries account debit to bank account আপোনাৰ পইচা ওলাই গৈছে যিহেতু আপুনি কেছ বুক বনাইছে ক্ৰেডিট চাইড লিখিব লাগিব বাই salaries আৰু বেংকৰ পৰা আপুনি 1250 rupees ডিডাক্ট কৰা দেখাব লাগিব বাই salaries 1250 rupees ক্লিয়াৰলি আপোনালোকে হয়তো দেখিছে ইয়াত 1250 rupees আমি বেংক চাইডে দেখুৱাই দিছোঁ তাৰপিছত আছে পেইড লাইফ ইঞ্চুৰেঞ্চ প্ৰিমিয়াম ₹300 পেইড লাইফ ইঞ্চুৰেঞ্চ প্ৰিমিয়াম মানে তেখেতে নিজৰ কাৰণে লাইফ ইঞ্চুৰেঞ্চ প্ৰিমিয়াম কৰি থৈছিলে সেইটো এটা ওৱান ফৰ্ম অফ ড্ৰয়িং বুলি কোৱা হয় সেইটো আমি ড্ৰয়িং বুলি দেখুৱাই 300 rupees দেখুৱাই দিম নৱেম্বৰ 20 চক মই বাই ড্ৰয়িংছ বুলি লিখি 300 লিখি দিছোঁ পেইড লাইফ ইঞ্চুৰেঞ্চ প্ৰিমিয়াম আপোনাক বাই কেছ দেখুৱাইছে এইটো কেছ কলমত আপোনাৰ 300 rupees বাই ড্ৰয়িংছ 300 দেখুৱাই দিছোঁ তাৰপিছতে আছে আপোনাৰ পেইড ৰেণ্ট 400 পেইড ৰেণ্ট বুলি যেতিয়া থাকিব এনেকৈ থাকিব আপুনি সদায় কেছ ধৰিব কেছৰ পৰা পে'মেণ্ট কৰা বুলি বুজায় ঠিক আছে তো আপুনি লিখিব পেইড ৰেণ্ট 400 ৰেণ্ট একাউণ্ট ডেবিট টু কেছ একাউণ্ট যিহেতু কেছ বুক বাই ৰেণ্ট 400 ইন কেছ কলম তাৰপিছতে আপোনাৰ আছে পাৰ্চেজ বাই চেক অফিচ ফাৰ্নিচাৰ ৱৰ্থ ₹375 ইয়াতে আপুনি বহুত মানুহে ভুল কৰে ইয়াতে আপুনি এটা বস্তু মন কৰক আপুনি কি কৰিছে অফিচ ফাৰ্নিচাৰ কিনিছে অফিচ ফাৰ্নিচাৰ হৈছে এটা অফিচৰ এছেট ইয়াৰ এণ্ট্ৰিটো হ'ব অফিচ ফাৰ্নিচাৰ একাউণ্ট ডেবিট অৰ ফাৰ্নিচাৰ একাউণ্ট ডেবিট টু বেংক একাউণ্ট কিন্তু কিছুমানে কি কৰে পাৰ্চেজ একাউণ্ট ডেবিট টু বেংক একাউণ্ট কৰি দিয়ে ইয়াত পাৰ্চেজ একাউণ্ট কেলৈ নহ'ব কাৰণ পাৰ্চেজ আপুনি তেতিয়া ইউজ কৰে যেতিয়া আপুনি এটা বস্তু কিনি ফাৰ্ডাৰ ৰিচেল কৰিবৰ কাৰণে কিনে যেনিবা আপোনাৰ দোকান এখন আছে এই দোকানৰ কাৰণে আপুনি ষ্টক কিনিছে মাল কিনিছে সেইখিনি আপুনি ফাৰ্ডাৰ ৰিচেল কৰিব তেতিয়া আপুনি পাৰ্চেজ একাউণ্ট ইউজ কৰিব পাৰে কিন্তু আপুনি ইয়াত ফাৰ্নিচাৰখনটো আপুনি ফাৰ্ডাৰ ৰিচেল নকৰে এইটো আপুনি অফিচত ইউজ কৰিবৰ কাৰণে কিনিছে চ' ফাৰ্নিচাৰ ইজ এন এছেট চ' ফাৰ্নিচাৰ ডেবিট হোৱাট কামছ ইন ফাৰ্নিচাৰ একাউণ্ট ডেবিট টু বেংক একাউণ্ট এতিয়া আপুনি যিহেতু কেছ বুক বনাইছে আপুনি ক্ৰেডিট চাইডে লিখিব লাগিব বাই ফাৰ্নিচাৰ আৰু আপুনি বেংক চাইডে দেখুৱাই দিব লাগিব 375 যিটো মই কৰিলোঁ বাই ফাৰ্নিচাৰ বেংক চাইডে 375 rupees দেখুৱাই দিলোঁ এতিয়া আপুনি এটা কথা জানিব লাগিব যে এইখন আমাৰ অভাৰঅল কেছ বুক ট্ৰিপল কলম কেছ বুক আপুনি চাইছে ডেবিট চাইডেও আপোনাৰ ডিছকাউণ্ট আছে আৰু আপোনাৰ ক্ৰেডিট চাইডেও ডিছকাউণ্ট আছে এইফালেও আমাৰ ডিছকাউণ্ট আছে আৰু এইফালেও আমাৰ ডিছকাউণ্ট আছে কিন্তু আমাৰ ডেবিট চাইডৰ ডিছকাউণ্টটো আৰু ক্ৰেডিট চাইডৰ ডিছকাউণ্টটোৰ মাজত ডিফাৰেঞ্চ কি মই আপোনাক কৈছোঁ ডিছকাউণ্ট বস্তুটো আমি এটা নমিনেল একাউণ্ট হয় নমিনেল একাউণ্টৰ ফৰ্মুলা মতে ডেবিট অল লছেছ এণ্ড এক্সপেঞ্চেছ ক্ৰেডিট অল ইনকামছ এণ্ড গেইনছ এতিয়া ডেবিট চাইডে এইখিনি আমি এলাউ কৰিছোঁ তাৰমানে আমাৰ লছেছ এণ্ড এক্সপেঞ্চেছ আৰু ক্ৰেডিট চাইডে যিখিনি ডিছকাউণ্ট আছে সেইখিনি আমি ডিছকাউণ্ট ৰিচিভ কৰিছোঁ তাৰমানে সেইখিনি আমাৰ প্ৰফিট এতিয়া আপুনি দুই চাইডে টোটেল কৰি পেলাই এইফালে 70 এইফালে 105 এইটো এনেকৈ কৰি ইয়াত থৈ দিলে হৈ যাব আৰু বাকী আপুনি কেছ আৰু বেংক চাইডটো আপুনি বেলেঞ্চ কৰিব লাগিব এতিয়া আমাৰ বেলেঞ্চ কৰোঁতে ইমান ওলাইছে 6175 এইফালে 12805 এইফালে 6175 এইফালে 12805 মই লিখিবলৈ থাকি গৈছে বাৰু তাৰপিছত আপুনি বেলেঞ্চ কৰিব এইটো চাইডৰ পৰা কেছ চাইডৰ পৰা এইফালৰ কেছ চাইডখিনি আপুনি মাইনাছ কৰিব আৰু এইফালৰ বেংক চাইডৰ পৰা এইফালৰ বেংক চাইডটো মাইনাছ কৰিব তো বেলেঞ্চ BD আমাৰ থাকি যাব 3430 আৰু 7990 চ' আই হোপ আপোনালোকে বুজি পাইছে আপোনালোকে এক্সামত স্কেল দি পেলাই প্ৰপাৰ ফৰ্মেট দি পেলাই এক্সামত কৰিব আদাৰৱাইজ আপুনি স্ক'ৰ কৰিব নোৱাৰিব পৰীক্ষাত আপোনাৰ মাৰ্কছ কাটি দিব এণ্ড দেটছ নট দ্য প্ৰপাৰ ৱে অফ
মেইনটেইনিং একাউণ্টছ অৰ ডুইং একাউণ্টিং অ'কে চ' আপোনালোকে এইটো মই জাষ্ট আপোনালোকে বুজি পাবৰ কাৰণে এনেকৈ কৰিছোঁ আপোনালোকে এনেকৈ নকৰিব আপোনালোকে জাষ্ট বুজি পাবলৈ প্ৰেক্টিছ কৰিবৰ কাৰণে এনেকৈ কৰিব পাৰে কিন্তু এক্সামত আপোনালোকে প্ৰপাৰ ফৰ্মেট ইউজ কৰিব চ' আই হোপ আপোনালোকে বুজি পাইছে যদি বুজি নাই পোৱা মোক কমেণ্ট কৰিব আৰু চিম্পল যদি পাৰি মই তেনেকৈ বুজাবলৈ চেষ্টা কৰিম চ' টিল দেন টেক কেয়াৰ চি ইউ অন দ্য নেক্সট ভিডিঅ'